Hello friends, মই আপোনালোকৰ সন্মুখত বহুত দিন পিছত নতুন এটা ভিডিঅ' লৈ আহিছো। মই আপোনালোকক আজি এনসিয়েন্ট আসামৰ বিষয়ে অলপ আলোচনা কৰিম। এনসিয়েন্ট আসামৰ ওপৰত মোৰ কেইবাটাও লেকচাৰ হ'ব, তাৰ আজি মোৰ হ'ব প্ৰথম লেকচাৰ, ফাৰ্ষ্ট ক্লাছ আসাম হিষ্ট্ৰীৰ বিষয়ে মোৰ হ'ব আজি ফাৰ্ষ্ট ক্লাছ। আপোনালোকে বৰ্তমান আমাৰ যিটো নাম শুনি আছে অসম, এই অসমৰ আটাইতকৈ পুৰণি নাম আছিল প্ৰাগজ্যোতিষ। আমাৰ অসমৰ আটাইতকৈ পুৰণি নাম আছিল প্ৰাগজ্যোতিষ আৰু এইটো মহাভাৰতত উল্লেখ আছে। আপোনালোকে মনত ৰাখিব, এইটো মহাভাৰতত উল্লেখ আছে, মহাভাৰতত উল্লেখ আছে আমাৰ অসমৰ পুৰণি নাম। এই প্ৰাগজ্যোতিষ যিটো ৰাজ্য, ইয়াৰ ৰাজধানী আছিল প্ৰাগজ্যোতিষপুৰ। এই প্ৰাগজ্যোতিষপুৰৰ যিটো ধুনীয়া অৰ্থ, সেই অৰ্থটো হৈছে পূব দিশৰ জ্যোতিষ চৰ্চাৰ নগৰ। এই প্ৰাগজ্যোতিষ ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিল কোচ ৰজাৰ পুত্ৰ অমৃত ৰাজে কি কৰিছিল, এই প্ৰাগজ্যোতিষ ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিল। এই প্ৰাগজ্যোতিষত আগতে যে মানে জ্যোতিষ চৰ্চা হৈছিল, গ্ৰহ নক্ষত্ৰৰ বিষয়ে যে অধ্যয়ন হৈছিল, তাৰ যিটো প্ৰমাণ, তাৰ প্ৰমাণটো আমাৰ বৰ্তমান চিত্ৰাচল পাহাৰত অৱস্থিত নৱগ্ৰহ যিটো মন্দিৰ, সেই মন্দিৰে আমাক উদাহৰণ দিয়ে। ইয়াৰ পৰা আমি কিছুমান কুৱেশ্যনৰ এনচাৰ পাই গলো, যেনেকৈ আমাৰ অসমৰ পুৰণি নামটো কি আছিল, প্ৰাগজ্যোতিষৰ ৰাজধানী কি আছিল, প্ৰাগজ্যোতিষপুৰ। এই প্ৰাগজ্যোতিষ ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল, অমৃত ৰাজৰ দেউতাকৰ নাম আছিল কোচ ৰজা। পুৰাণ তন্ত্ৰ আদিমতে আমাৰ অসমখনৰ নাম আছিল কামৰূপ। এই কামৰূপ কেনেকৈ গঠন হ'ল, তাৰ ধুনীয়া এটা মানে কাহিনী আছে, আৰু সেই কাহিনীটো, গোটেইখিনি কাহিনী যদি ক'ব যাওঁ মোৰ বহুত সময় লাগিব, তো মই শ্বৰ্টকাট কাহিনীটো কৈছোঁ যে এক সময়ত এজন দেৱতা আছিল কামদেৱ। এই কামদেৱ নামৰ দেৱতাজনে এদিন শিৱৰ এটা ধ্যান ভংগ কৰি দিছিল, আৰু তেতিয়া শিৱ বহুত খং উঠিছিল, আৰু এই শিৱৰ খঙত এই কামদেৱ নামৰ দেৱতাজন ভস্মীভূত হৈ গৈছিল। তেতিয়া এই কামদেৱৰ ঘৈণীয়েক আছিল ৰতিদেৱী। এই ৰতিদেৱীয়ে শিৱক অনুৰোধ কৰাৰ পিছত শিৱে কি কৰিলে, কামদেৱক আকৌ নতুন ৰূপ ধাৰণ কৰি দিলে, কামদেৱক আকৌ নতুন ৰূপ দি দিলে, আৰু তেতিয়াৰ পৰা সেইখন ঠাইৰ নাম কামৰূপ হিচাপে পৰিচিত হ'ল। যোগিনী তন্ত্ৰ মতে কামৰূপক চাৰিটা ভাগত কি কৰা হৈছিল, ভাগ কৰা হৈছিল। তাৰ এটা আছিল ৰত্নপীঠ, এটা আছিল কামপীঠ, আৰু এটা আছিল স্বৰ্ণপীঠ, আৰু এটা আছিল হোমাৰপীঠ। ৰত্নপীঠটো আছিল কৰ্ত নদীৰ পৰা সোণকোষ নদীলৈকে, কামপীঠটো আছিল সোণকোষ নদীৰ পৰা ৰূপহী নদীলৈকে, স্বৰ্ণপীঠটো আছিল ৰূপহী নদীৰ পৰা ভৰালী নদীলৈকে, আৰু হোমাৰপীঠটো আছিল ভৰালী নদীৰ পৰা দিক্ৰং নৈলৈকে। এই নামকেইটা আমি শৰ্টট্ৰিক্সত মনত ৰাখিব পাৰোঁ, যেনেকে কৰত গৈছে সোণৰ ঘৰত, সোণ গৈছে ৰূপহীৰ ঘৰত, ৰূপহী গৈছে ভৰালী মাছ মাৰিবলৈ, ভৰালী গৈছে ধৰিকণা ধৰিবলৈ। তো আমি এই ট্ৰিক্সৰ জৰিয়তে এইখিনি আমি মনত ৰাখিব পাৰোঁ। তো আজিৰ ভিডিঅ'টো এইখানতে মই সমাপ্ত মাৰিছোঁ। তো ছেকেণ্ড ভিডিঅ'ত মই আপোনালোকক প্ৰাগজ্যোতিষ ৰাজ্যৰ ৰজাবিলাকৰ বিষয়ে আলোচনা কৰিম। যদি আপোনালোকৰ মোৰ ভিডিঅ' ভাল লাগিছে, লাইক শ্বেয়াৰ কৰিবলৈ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।